नमस्कार रिंजुमनीस किचन मैं पुनर्बार अपना सकुके स्वागत जानसो मोर प्रिय मेगी रेसिपिटा लिश मेगी कार कार प्रिय बार मैं मेगी खा विराट भल पाँ और मेगी बनवा पद्धति सकोरे बेलेग बेलेग मैं बनाई ताके अपना शेयर करसकसन देरी नक रेसिपिटो आरम्भ करूँ मेगी बनबे मैं 5 पेकेट मेगी लैसा मैं फ्रेस बीन गाजर ग्रीन मटर आलू पिंज और दूटा जलकिया सरक कटि लैसो এতিয়া মই মেগি পেকেটৰ পৰা ভালৰে উলিয়াই লম। এতিয়া মই সকলোখিনি মেগি ভালৰে পেকেটৰ পৰা উলিয়াই ললো। এতিয়া মই মেগিখিনি মাজতে দুভাগ কৰি দিছো। এইদৰে সকলোখিনি মই দুভাগ কৰি ললো। এতিয়া মই গেছত কেৰাহী এখন পাতি দিছো, তাতে মই 2 কাপ পানী দি লৈছো। এতিয়া মই ইয়াত মেগিখিনি দি দিছো। মেগিখিনি মই আধা সিজাই লম। আপোনালোকে ইয়াত রিফাইন অয়েলও দিব পাৰে, তেতিয়া মেগিখিনি এডালডাল হৈ থাকিব, কিন্তু মই একো তেল দিয়া নাই। এইদৰে মই আধা সিজাই লম। এয়া সব মেগিখিনি আধা সিজিলে এতিয়া মই মেগিখিনি নমাই লম। আপোনালোকে মেগিখিনি নমোৱাৰ পাছতে ঠাণ্ডা পানীৰে মেগিখিনি ধুই রিফাইনত হানি লব পাৰে, তেতিয়া মেগিখিনি এডালডাল হৈ থাকিব, কিন্তু মই একো হনা নাই। এতিয়া মই গেছত কেৰাহী এখন পাতি দিছো, তাতে মই মাষ্টাৰ্ড অলপ দি দিছো, তেলখিনি গৰম হ'বলৈ দিম। এয়া চাওক তেলখিনি গৰম হ'ল। এতিয়া মই সৰুকৈ কাটি থোৱা পিঁয়াজখিনি দিছো। পিঁয়াজখিনি ইমান ৰঙচুৱা হ'ব নালাগে, অলপ মই ভাজি ল'ম। লগতে মই ইয়াত সৰুকৈ কাটি থোৱা জলকীয়াও দি দিছো। আপোনালোকে যদি জলকীয়া কমকৈ খায় তেতিয়া জলকীয়া নিদিব। এইদৰে সকলোখিনি ভালদৰে ভাজি ল'ব। এতিয়া মই ইয়াত সৰুকৈ কাটি থোৱা ফ্ৰেঞ্চবিনখিনি দি দিছো। লগতে মই গাজৰখিনিও দি দিছোঁ। গ্ৰীণ মটৰখিনিও মই দি দিছোঁ। লগতে মই সৰুকৈ কাটি থোৱা আলুখিনিও দি দিছোঁ। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰি দিব। এয়া চাওক সকলোখিনি ভালদৰে মই মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াত ৰেড চিলি পাউডাৰ 1 চামুচ দিছোঁ, লগতে হালধি পাউডাৰো 1 চামুচ দিছোঁ। আপোনালোকে যদি সৰু ল'ৰা ছোৱালীক এইদৰে বনাই খুৱাব বিচাৰে তেতিয়া ৰেড চিলি পাউডাৰ জলকীয়া নিদিব, তেতিয়া বেছি জ্বলা হৈ যাব, খাব নোৱাৰিব। লগতে মই ইয়াত নিমখ দি দিছোঁ। নিমখটো কিন্তু আপোনালোকে নিজৰ আন্দাজমতে দি ল'ব। মেগি মছলাটো যিহেতু নিমখ থাকে, সেইকাৰণে নিমখটো খুব সাৱধানে দিব। এতিয়া মই ঢাকোন লগাই দিছোঁ। এয়া ঢাকোন উঠাই চাইছোঁ। এয়া চাওক ভালদৰে লৰাই দিব। এয়া চাওক সকলোখিনি ভালদৰে সিজিলে। এতিয়া মই ইয়াত মেগি মছলা 2 পেকেট দি দিম। মই কোনো ধৰণৰ আৰু বেলেগ মছলা ব্যৱহাৰ কৰা নাই, অকল মেগি মছলাই মই দিওঁ ইয়াত। মেগীত সদায় মই মেগী মছলাই দিওঁ, বেলেগ মছলা ব্যৱহাৰ নকৰোঁ। এইদৰে খাবলৈ বিৰাটেই টেষ্টি হয়। এইদৰে সকলোখিনি ভালদৰে মিক্স কৰি দিব। এয়া চাওক মই ভালদৰে মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াত মেগীখিনি দি দিম। এয়া চাওক এইদৰে সকলোখিনি মেগী দি দিব। এতিয়া সকলোখিনি মেগী ভালদৰে মিক্স কৰি দিব, যাতে সকলোখিনি মেগী ভালদৰে মিক্স হৈ যায়। এয়া চাওক এইদৰে সকলোখিনি মেগী মিক্স কৰি দিব। এয়া চাওক সকলোখিনি মেগি ভালদৰে মিক্স হৈ গ'ল। এইদৰে বনালে মেগি খাই বিৰাটেই ভাল লাগে, আৰু সৰু ল'ৰা ছোৱালীয়েতো মেগি খাই বিৰাটেই ভাল পায়। সৰু ল'ৰা ছোৱালীক মেগি বনাই দিলে জ্বলাটো কম কৰি দিব। এয়া চাওক মেগি খাব পৰা হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিলোঁ। এতিয়া মই প্লেট এখনত নমাই ল'ম। এয়া চাওক এইদৰে মই সকলোখিনি মেগি নমাই ল'ম। এইদৰে গৰমে গৰমে মেগি খাই বিৰাটেই ভাল লাগে। আপোনালোকে যদি এইদৰে বনোৱা নাই, এবাৰ বনাই চাব, খাই কিন্তু বিৰাটেই ভাল পাব। এতিয়া মই ইয়াৰ ওপৰত মেগি মছলা দি দিম। আপোনালোকে ইচ্ছা কৰিলে ইয়াৰ ওপৰত টমেটো চচ, সৰুকৈ পিঁয়াজ কাটিও ল'ব পাৰে। তেনেদৰে খাই বিৰাটেই ভাল লাগে। মই এইদৰে খাই বিৰাটেই ভাল পাওঁ। এয়া চাওক মেগী খাব পৰা হৈ গ'ল। আজি মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে বাৰু, ভাল পালেনে? যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অন কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিব।
ৰেচিপিটো হেকলৈকে সবে বহুত বহুত ধন্যবাদ আজিলৈ আহিছোঁ ধন্যবাদ।